গুৱাহাটীৰ লজত নাবালিকাক ধৰ্ষণ। গ্ৰেপ্তাৰ হ'ল লজৰ মালিক মেনেজাৰ। আৰক্ষীক বিস্ফোৰক জৱানবন্দী ধৰ্ষিতা কিশোৰীৰ। চাৰিদিন পূৰ্বে গুৱাহাটী মহানগৰীৰ মাজমজিয়াৰ মীনাক্ষী লজত ঘটা লাজ লগা কাণ্ডই লজ্জিত কৰিছিল সভ্য সমাজক। এগৰাকী দশম শ্ৰেণীৰ ছাত্ৰীক দুই যুৱকৰ দলবদ্ধ ধৰ্ষণ। নিচাজাতীয় দ্ৰব্য খাই দলবদ্ধ ধৰ্ষণ 16 বছৰীয়া কিশোৰীক। এই দুই অভিযুক্তই পাৰ্টিৰ অচিলাৰে এখন মীনাক্ষী লজলৈ নিছিল কিশোৰীগৰাকীক। অভিযুক্ত প্ৰিন্স কুমাৰ ৰায় আৰু গোলাম হাছান ৰজাই লজত জমা দিয়া নাছিল কোনো নথি পত্ৰ। লজ কৰ্তৃপক্ষৰ গাফিলতি ধৰা পৰিল আৰক্ষীৰ অনুসন্ধানত। আইন উলংঘাৰ অভিযোগত মীনাক্ষী লজৰ মালিক উৎপল কলিতাক গ্ৰেপ্তাৰ কৰে আৰক্ষীয়ে। একেদৰে মীনাক্ষী লজৰ মেনেজাৰ মিনাৰুল ইছলামকো গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে। এই দুই মালিক আৰু মেনেজাৰক গ্ৰেপ্তাৰৰ পিছতেই এনেদৰে কেমেৰাৰ সন্মুখত মুখামুখি হৈছিল দুয়ো। কিন্তু ডাউন টাউনৰ সমীপৰ লজৰ বন্ধ কোঠাত ঘটি যোৱা ঘটনাৰ বাবে কোনো অনুশোচনা নাই দুয়োৰে মনত। ইতিমধ্যে দিছপুৰ আৰক্ষীয়ে ষ্টেটমেণ্ট লৈছে ভুক্তভোগী কিশোৰীৰ। আৰক্ষীৰ হাতত আহি পৰিছে ধৰ্ষণ কাণ্ডৰ মেডিকেল ৰিপৰ্ট। পস্কো আইনৰ অধীনত নাবালিকা কন্যাক ধৰ্ষণৰ ঘটনাক লৈ আৰক্ষীয়ে প্ৰস্তুত কৰিছে মজবুত কেছ ডায়েৰী। কিন্তু কেতিয়া হোটেল লজৰ বন্ধ কোঠাত ৰোধ হ'ব এনে জঘন্য ঘটনা? গুৱাহাটীৰ পৰা দীপাংকৰ দাস ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।